হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম, ডিছকাছ কৰিম APSCৰ কম্বাইন কম্পিটিটিভ যোনটো APSC CCE Mains 2022-23 যোনটো হ'বলৈ গৈ আছে, চিডিউল কৰা হৈছে 8ৰ পৰা 10লৈ। তো বান পৰিস্থিতিৰ মাজত এক্সামটো পিছুৱাব নেকি? তো যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ। তো আপোনালোকৰ যিসকলৰ বানপীড়িত কেণ্ডিডেটছ আছে, যিহেতু অসমৰ বানপানী এতিয়া 22খন ডিষ্ট্ৰিক্টত এফেক্টেড হৈছে, 22খন ডিষ্ট্ৰিক্ট এফেক্টেড হৈছে আৰু যিসকল কেণ্ডিডেটছে এই 22খন ডিষ্ট্ৰিক্টত আছে তেওঁলোকো এফেক্টেড হৈছে আৰু বেছিভাগ কেণ্ডিডেটছে মোক কমেণ্ট ছেকশ্যনত জনাইছে আৰু লগতে বহুতখিনি মেইল কৰি পেলাই মেলিও জনাইছে যে তেওঁলোকৰ বহুতখিনি প্ৰব্লেম হৈছে প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত, কাৰণ তাতে ইলেক্ট্ৰিচিটিৰ নাই, তেওঁলোকৰ ৰাস্তা পদূলিবোৰ ডুবি গৈছে, গোটেই ঘৰৰ ওচৰ পাজৰ এৰিয়াবিলাকত পানী হৈছে, ঘৰতো পানী সোমাইছে, খোৱাপানীৰ প্ৰব্লেম হৈছে। তো পঢ়াৰ একচুৱেলি পৰিস্থিতিটো নাই। তো সেইটো কাৰণে তেওঁলোকে ৰিকুৱেষ্ট কৰিছিলে যে এটা ভিডিঅ' বনাই পেলাই এৱাৰনেছ ক্ৰিয়েট কৰক, চ' ডেট APSC কেনেকৈ কি ধৰণে জনাব লাগে। তো মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু এতিয়া কথাটো হ'ল যে আজিৰ পৰা যিহেতু অসমত অকণমান ৰ'দ দিছে কিছুমান জিলাত, কিছুমান ডিষ্ট্ৰিক্টত, কিন্তু হ'লেও কথাটো হ'ল যে ৰ'দ দিলেও এতিয়া যিহেতু বানপানীৰ এতিয়া যিহেতু এটা মনচুন ছিজন চলি আছে, এইটো এটা ষ্টাৰ্টিং হয় জুন মাহত, জুন জুলাই আগষ্ট সেইটো কণ্টিনিউ হ'বই। তো কথাটো হ'ল যে এতিয়া এনেকুৱা পৰিস্থিতিত APSC মেইনছ পাতিব পৰা যাব নেকি? কাৰণ বহুতখিনি কেণ্ডিডেটছে অলৰেডি হাৰাছমেণ্ট ফেচ কৰিলে আৰু এইটো এটা জেনুইন ৰিজন হয়। এনেকুৱা নহয় যে APSC মেইনছ কিবা কাৰণত বাহানা কৰি মেলি কিবা এক্সকিউজ দি পেলাই পিছুৱাবলৈ গৈ আছে, কিন্তু তেনেকুৱা নহয়। কিন্তু এক্সকিউজ দিয়াটো এটা বেয়া কথা, কিন্তু কথাটো হ'ল এতিয়া যোনটো ছিটুৱেশ্যন অসমৰ পৰিস্থিতি চলি আছে সেইটোৰ কাৰণে কিন্তু এইটো এটা জেনুইন ৰিজনেই লাগিছে, কাৰণ বহুতখিনি কেণ্ডিডেটছে ভালকৈ প্ৰিপেৰেশ্যন কৰিব পৰা নাই এই ছিটুৱেশ্যনটোৰ যোনটো ফেচ কৰি আছে। অসমৰ যোনটো ফ্লাড ছিটুৱেশ্যন চলি আছে, এইটো এটা হিউমেনিটেৰিয়ান ক্ৰাইচিছ হৈ গৈছে আৰু সেইটো কাৰণে বহুতে সুধি আছে যে কেনেকৈ কি কণ্টেক্ট কৰিম। তো যোৱাকালি মই এটা ভিডিঅ' দিছিলোঁ আৰু বহুতবিলাক ইউটিউবাৰে এইখিনি লৈ পেলাই অলপ সজাগতা জনাইছে আৰু APSCক বহুতে কৈছে, আছুৰ ফালৰ পৰাও জনোৱা হৈছে যে অলপ মেইনছটো পষ্টপ'ন কৰিলে অলপ ভাল হয়, এটলিষ্ট বাই 20 days to 1 month, ঠিক আছে। তো সিমানটো পালেও অকণমান ৰিলিফ হয় আৰু অকণমান পঢ়িবলৈ টাইম পাব। আৰু এনেকুৱা নহয় যে ৰ'দ দিছে বুলি পানীখিনি কমি যাব, এনেকুৱা নহয়, কাৰণ বানপানী কমি যাব। বানপানী ৰ'দ দুদিন দিব, আকৌ 3 দিনৰ পিছত বৰষুণ দিব। তো তেনেকৈ পৰীক্ষালৈ এতিয়াও 2 সপ্তাহ আছে। সেই 2 সপ্তাহত আৰু বেছি পৰিস্থিতি মাজতে আকৌ বৰষুণ দিব, আকৌ বানপানী হ'ব। তো বেটাৰ অকণমান এমাহমান পষ্টপ'ন কৰি পেলাই অলপ পৰীক্ষাটো এমাহমান পষ্টপ'ন কৰি দিলে অলপ ভাল হয়। এইটো ছিটুৱেশ্যনত বহুতখিনি কেণ্ডিডেটছে সেইখিনি APSCক ৰিকুৱেষ্ট কৰিছে। তো এতিয়া যিমানখিনি মেইল যাব সেইখিনিৰ ওপৰতে ডিপেণ্ড কৰিব APSCয়ে কেনেকৈ এইটো হেণ্ডেল কৰে। একচুৱেলি কথাটো হ'ল যে আপোনালোকৰ যিসকল কেণ্ডিডেটছ আছে, তো তেওঁলোকে যদি বেচিকেলি APSCক যদি জনাই মেইল কৰি পেলাই, কাৰণ মেইল কমকৈ গ'লে APSCয়ে সেইটো বস্তু ইম্পৰ্টেঞ্চ নিদিব, কাৰণ 2-এজন কেণ্ডিডেটৰ কাৰণে পৰীক্ষাটো পষ্টপ'ন নকৰে। কিন্তু বহুতখিনি যদি এফেক্টেড কেণ্ডিডেটছে APSCক জনাই মেইলৰ যোগেদি বা ফোন কৰি পেলাই, APSCৰ অফিচিয়েল ৱেবছাইটটো খুলিলে আপোনালোকে মেইল ID, ফোন কণ্টেক্ট নাম্বাৰ পাই যাব আৰু মই মোৰ ভিডিঅ'ৰ থ্ৰুৱেদিও মেইল IDটো শ্বেয়াৰ কৰিম, এইটো ভিডিঅ'টো জনাম। কাৰণ অসমত নিয়াৰলি 5 লাখ মানুহ এফেক্টেড হৈছে, 22খন ডিষ্ট্ৰিক্টত বানপানীৰ পৰিস্থিতি এতিয়া বৰ্তমান চলি আছে আৰু মানুহ ইয়াতে ঢুকাইছোঁ আৰু আটাইতকৈ বেছি বজালী ডিষ্ট্ৰিক্টতে হৈছে, 2.60 লাখ পিপুল এফেক্ট হৈছে। আৰু লগতে আপোনালোকে যিমান পাৰে APSCক যিসকলে এনেকুৱা ছিটুৱেশ্যন ফেচ কৰি আছে, বৰ্তমান যোনটো পৰিস্থিতি চলি আছে বানপানীৰ, তেনেকুৱা ধৰণৰ কেণ্ডিডেটছ আছে যদি, কাৰণ এইবাৰ মেইনছতো এৰাউণ্ড 10,000 কেণ্ডিডেটছে পৰীক্ষা দিব। তো 10,000 কেণ্ডিডেটছ অসমৰ প্ৰত্যেকখন জিলাৰ পৰাই হ'ব এতিয়া বৰ্তমান চাব গ'লে। তো সেইটো কাৰণে বহুতৰ এইটো ছিটুৱেশ্যন ফেচ কৰি আছে যদি APSCক মেইলৰ যোগেদি জনাওক। যিমানে মেইল যাব তেওঁলোকে সিমানেই ইম্পৰ্টেঞ্চ দিব, গুৰুত্ব দিব বস্তুটো, ৱেইটেজ থাকিব। কাৰণ কথাটো হ'ল যে যিসকলে এতিয়া জেনুইনলি যিসকলে বানপানীত পৰিস্থিতিত পৰিছে, যিসকলৰ লছ হৈছে, তো সেইখিনিয়ে মেইল কৰক। তো যিসকলৰ তেনেকুৱা একো পৰিস্থিতি হোৱা নাই, তো তেওঁলোকে বেছি একো ক'ব নালাগে এইটো বস্তু, কাৰণ পৰীক্ষাটো সময়মতে হোৱাটো চবেই বিচাৰে। খালী কথাটো হ'ল যে যিসকলে জেনুইনলি বানপানীৰ ছিটুৱেশ্যন ফেচ কৰি আছে, তো তেওঁলোকৰ কাৰণে অকণমান পিছলৈ ভাল হয় আৰু তেওঁলোকে জেনুইনলি APSCক মেইলৰ যোগেদি জনাওক। এইটো মেইল ID মই দিছোঁৱেই, ccapsc@gmail.com। তো APSCৰ মতে কথাটো হ'ল যে যিমানে কেণ্ডিডেটছে বেছি চাফাৰ কৰা কেণ্ডিডেট যদি ওলায় বা মেইল যদি যায় তেওঁলোকলৈ বা কণ্টেক্ট ফোন যদি কৰে তেওঁলোকক যদি জনায়, তেতিয়াহ'লে সেইটো বস্তুৰ ৱেইটেজ বেছি থাকিব আৰু তেওঁলোকে একশ্যন ল'বলৈ সুবিধা এটা ভাল এনভাইৰনমেণ্ট পাব বা এটা পাব। কিন্তু যদি তেনেকৈ যদি মেইল নাযায়, 2-এজনৰ পৰা যায়, তেনেহ'লে এই বস্তুটোৰ ৱেইটেজটো নাথাকিব। একচুৱেলি 2-এজনৰ কাৰণে গোটেই পৰীক্ষাটো পিছুৱাই দিব পৰা নাযায়। তো বেচিকলি কথাটো সেইটোৱে, যিমানে
বস্তুটোৰ ৱেইট থাকিব তো সিমানে সোনকালে একশ্যন হ'ব কথাটো কিন্তু একচুৱেলি দুই এজনৰ কাৰণেও একচুৱেলি পিছুৱাই দিবলগীয়া হয় কাৰণ বস্তুটো এনেকুৱা APSCৰ কম্বাইন কমিটি এক্সামিনেশ্যন 2 বছৰ 3 বছৰ মূৰত হয় আৰু লগতে বয়সটো ৰৈ নাথাকে মানুহৰ তো সেইটো এটা জাষ্টিফিকেশ্যন নহয় যে দুই এজনৰ হ'লে মানে পৰীক্ষাটো পিছুৱাব নালাগে কিন্তু ইয়াতে একচুৱেলি চবৰে সমান অধিকাৰ আছে তো সেইটো কাৰণে আৰু এতিয়াতো বানপানী যিহেতু যেনেকুৱাকৈ হৈ আছে তো অলমষ্ট গোটেইবিলাক ডিষ্ট্ৰিক্টে এফেক্ট হ'বগৈ লাষ্টত গৈ পেলাই ব্ৰহ্মপুত্ৰ ভেলী বাৰাক ভেলীৰ আৰু তেনেকৈ হ'লে মানে বহুতখিনি কেণ্ডিডেটছে মেবি এক্সাম চেণ্টাৰলৈ ট্ৰেভেল কৰিব নোৱাৰিব পাৰিব কাৰণ এতিয়া যোৰহাট চেণ্টাৰ পৰিছে আপাৰ আছামত ডিব্ৰুগড় তিনিচুকীয়াৰ পৰা আহিবলগীয়া হ'ব ঠিক তেনেদৰে তেনেকৈ নগাঁও চেণ্টাৰ পৰিছে তেজপুৰ চেণ্টাৰ পৰিছে তেনেকৈ বহুত দূৰৰ দূৰৰ পৰা 4-5খন ডিষ্ট্ৰিক্ট মিলি পেলাই এটা চেণ্টাৰ পৰিছে তো তেনেকৈ ট্ৰেভেল কৰাটো পচিবল নহয় শিলচৰ চেণ্টাৰ পৰিছে বাৰাক ভেলীৰ এটাই চেণ্টাৰ তো তেনেকুৱা ধৰণৰ কথা বহুতবিলাকে তেনেকৈ যদি ফেচ কৰি আছে তেওঁলোকে APSC মেইল যোগেদি জনাওক কল যোগেদি জনাওক যিসকলে এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈ আছে তো যিমানে আপোনালোকৰ কল মেইলৰ থ্ৰুৱেদি APSCয়ে এইটো বস্তুত কমপ্লেইন পাব তো সিমানে তেওঁলোকে সোনকালে চুইফ একশ্যন ল'ব এইটো ক্ষেত্ৰত আৰু যিসকল জেনুইনলি এনেকৈ চাফাৰ কৰি আছে তো তেওঁলোকে মেইল কৰি জনাওক তো আই হোপ APSCয়ে কিবা এটা একশ্যন ল'ব যিহেতু আজিৰ পৰা ৰ'দ ওলাইছে কিন্তু তথাপিতো এইটো যিহেতু বাৰিষাৰ ছিজন হয় অসমৰ মনচুন ছিজন হয় তো 3 দিনমান ৰ'দ দিব আকৌ 3 দিনমান বৰষুণ দিব তেনেকৈ আকৌ বানপানীৰ পৰিস্থিতিটো এইটো কণ্টিনিউ হৈয়ে থাকিব জুলাই মাহটো থাকিবই তো সেইটো কাৰণে অকণমান এমাহমান পিছুৱাই দিলে মানে ভাল হয় বুলি ভাবোঁ যিসকলে জেনুইনলি চাফাৰ কৰি আছে এইটো ক্ষেত্ৰত বাকী মানে আছিলে আপোনালোকৰ মতামতখিনি জনাব কমেণ্ট ছেকশ্যনত আৰু লগতে বহুতে কৈ আছে যে নিউজ এডিটৰকো জনোৱা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ অফ আছাম তেওঁকো টুইট কৰি পেলাই টেগ কৰা হৈছে আৰু বহুতখিনি নিউজ চেনেল বা নিউজ পেপাৰৰ এডিটৰকো জনোৱা হৈছে কথাটো তো এতিয়া কিমানখিনি কি হয় নাজানো APSC অফিচিয়েলিতো এতিয়ালৈকে একো জনোৱা নাই তো আই হোপ সোনকালে জনাব অহা সপ্তাহৰ ভিতৰতে কিবা যদি তেনেকুৱা ধৰণৰ ডিচিশ্যন লয় তেতিয়াহ'লে কাইলৈ বা অহা সপ্তাহৰ ভিতৰত আপোনালোকে এইখিনি বস্তু গম পাব তো বাকী মানে থাকিলে প্ৰিপাৰেশ্যন কৰি থাকক যি হ'ব দেখা যাব আৰু কাৰণ অলৰেডি অফিচিয়েলি চিডিউল কৰা হৈছে যদি কেনেবাকৈ যদি নিপিছুৱাই পৰীক্ষাটো তো 8-9-10তে হ'ব কিন্তু যদি এই চিটুৱেশ্যনটো চাই পেলাই APSCয়ে যদি এমফেটি সিমানখিনি যদি চিমফেটি বা এমফেটি দেখুৱাই কেণ্ডিডেটছখিনিৰ ফালে তেতিয়াহ'লে অকণমান সুবিধা হ'ব আৰু সকলো কেণ্ডিডেটছৰে বাকী ইমানেই আছিলে মই জাষ্ট আপোনালোকক এইখিনি জনোৱাৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী APSC কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ ৰিলেটেড অন্য ভিডিঅ'ছবোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট লিংকসমূহ পাই যাব আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে প্ৰভাইড কৰিছোঁ আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'ছবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় আই অসম